কোন বন্ধকত থৈ এখাজ খাইছে ভাৰতীয়ই কংগ্ৰেছে নহয় কোন কাঢ়িছে মোদীয়েহে মোদীৰ দিনত সৰ্বাধিক ঋণগ্ৰস্ত ভাৰতীয় দেশত নিৰ্বাচনী প্ৰচাৰ তুংগত উঠাৰ সময়তে প্ৰধানমন্ত্ৰী মোদীয়ে মহিলাৰ মংগলসূত্ৰ আৰু সোণৰ বিষয়টো উত্থাপন কৰি দেশৰ ৰাজনীতিত এক নতুন ৰহণ সানিব বিচাৰিছিল যদিও ই হিতে বিপৰীত হোৱাৰহে উপক্ৰম হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 2024 চনৰ লোকসভা নিৰ্বাচনৰ বাবে পূৰ্ণোদ্যমে নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিছে প্ৰতিখন সভাতেই নৰেন্দ্ৰ মোদীয়ে কংগ্ৰেছক আক্ৰমণ কৰিছে কংগ্ৰেছ ক্ষমতালৈ আহিলে মহিলাৰ সোণৰ অলংকাৰ কাঢ়ি নিব বুলি প্ৰতিখন সভাতেই ভাষণ দিছে মোদীয়ে কিন্তু প্ৰকৃতাৰ্থত কংগ্ৰেছে সোণ কাঢ়ি আনিব বুলি কৰা ঘোষণাটো কিমান সঁচা সকলোতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হ'ল প্ৰধানমন্ত্ৰী মোদীৰ শাসনকালতহে ভাৰতীয় লোকে সৰ্বাধিক সোণ বন্ধকত থবলগীয়া হৈছে এই তথ্য আমাৰ নহয় এই তথ্য ভাৰতীয় ৰিজাৰ্ভ বেংকৰ প্ৰকৃতাৰ্থত প্ৰধানমন্ত্ৰী মোদীয়ে বিগত দিনবোৰত প্ৰায়ে নিজৰ মন্তব্য জোৰ দি কৈ বিপদত পৰা দেখা গৈছে তেওঁৰ প্ৰায়বোৰ মন্তব্যই তেওঁক পিছৰ পৰ্যায়ত অস্বস্তিত পেলোৱা দেখা গৈছে প্ৰধানমন্ত্ৰী হোৱা পিছতে তেওঁ কৈছিল মই যদি 50 দিনৰ ভিতৰত কলাধন ঘূৰাই আনিব নোৱাৰোঁ আপোনালোকে মোক শাস্তি দিব বিমুদ্ৰাকৰণৰ সিদ্ধান্তই যে দেশৰ অৰ্থনীতি ভাঙি পেলাইছিল সেই কথাও বিমুদ্ৰাকৰণৰ সিদ্ধান্ত ঘোষণা কৰাৰ কেইদিনমান পাছতেই বুজি উঠিছিল ঠিক সেইদৰে কোভিডৰ সময়ত তেওঁ কৈছিল 21 দিনৰ ভিতৰত কোভিডৰ শংকা তেওঁ দূৰ কৰিব তদুপৰি পশ্চিমবংগৰ নিৰ্বাচনৰ সময়ত তেওঁ ডিডি অডিডি বুলি মমতা বেনাৰ্জীক উপলুঙা কৰিছিল প্ৰধানমন্ত্ৰী মোদীয়ে এবাৰ মহিলাৰ মংগলসূত্ৰ কংগ্ৰেছে কাঢ়ি ল'ব বুলি মন্তব্য কৰি ভাৰতীয় হিন্দু মহিলাৰ নামত হিন্দুত্বৰ ৰাজনীতি কৰিব বিচাৰিছিল যদিও প্ৰকৃতাৰ্থত সফল নহ'ল ৰিজাৰ্ভ বেংকৰ শেহতীয়া এক তথ্য প্ৰকাশ যে 2023-24 বৰ্ষত বিভিন্ন বিত্তীয় প্ৰতিষ্ঠানৰ জৰিয়তে ভাৰতীয় লোকে প্ৰায় 1,00,000 কোটি টকাৰ ঋণ লৈছিল 2018-19 চনৰ তুলনাত সোণৰ বিপৰীতে ঋণৰ পৰিমাণ 5 গুণ বৃদ্ধি পাইছিল 2023-24 চনত অৱশ্যে ভাৰতীয় মানুহে ভয়ংকৰ বিপদত পৰিলে সোণ ব্যক্তিবিশেষকো বন্ধকত দিয়ে সেই তথ্য সংগ্ৰহ কৰিব পাৰিলে ই আৰু ভয়ংকৰ তথ্য দিব অৱশ্যে মোদীৰ সমৰ্থকে সোণ বন্ধকত থোৱাৰ অভ্যাস প্ৰধানমন্ত্ৰী মোদীৰ দিনত অধিক বৃদ্ধি পোৱা বুলি মানি ল'বলৈ টান পাব বৰঞ্চ তেওঁলোকে ক'ব যে বাকীবোৰ ঋণৰ তুলনাত সোণ বন্ধকত দি ঋণ লোৱাটো সহজভাৱেই জনতাই সোণ বন্ধকত থৈ ঋণ লৈছে নিউজ ডেস্ক রিপোর্ট দি ক্রস কারেন্ট